যেতিয়া তোমালোকৰ এডভান্সমেণ্টৰ তোমালোকৰ আমি আলোচনা কৰি আহিলোঁ কমপ্লেক্স নাম্বাৰ। কমপ্লেক্স নাম্বাৰটো প্ৰথম ফাৰ্ষ্ট পাৰ্টটোত আমি আলোচনা কৰিছিলোঁ যে ইমাজিনিং নাম্বাৰৰ ওপৰত, ইমাজিনিং নাম্বাৰ ডেফিনিশ্যন, তাৰ ওপৰত আমি আলোচনা কৰি আছিলোঁ। তাত আছে আমাৰ আৰু কেইটামান বস্তু আমি জানিব লাগিব, এই চেপ্টাৰটোৰ কাৰণে। অপাৰেশ্যন উইথ ইমাজিনিং নাম্বাৰ, নাম্বাৰ ওৱান, ইয়াত আমাৰ তিনিটা কণ্ডিশ্যন আছে, কণ্ডিশ্যনকেইটা জানিব লাগিব। ইফ Both and B are negative, then ঋণাত্মক যদি হয় is not valid। কথাটো কি চাবা তোমালোকে, root over a b এই কণ্ডিশ্যনটো আমাৰ হ'বনে নহ'ব, এতিয়া এইটোৰ ওপৰতে আমাৰ আলোচনা কৰিম। এইটো হ'বনে নহ'ব, পজিটিভত হ'বনে নহ'ব। এতিয়া ৰোড থ্ৰী ইনটু বোলে ৰোড ফাইভ বা ৰোড মাইনাছ থ্ৰী ইনটু ৰোড ফাইভ ইকুৱেল হয়নে নহয়। এতিয়া এইটো কৈছে আমাৰ নিগেটিভৰ কথা আছে, যিহেতু আমি এই পজিটিভ পাৰ্টটো আমি নলৈ আমি কি কৰিম আলোচনা কৰিম, আমি নিগেটিভ পাৰ্টটোৰ ওপৰতে আমি আলোচনা কৰিম, যিহেতু এইটো আমাৰ নিগেটিভ। পজিটিভতো হৈ যাব, নিগেটিভত আমি আলোচনা কৰিম। এতিয়া চাবা তোমালোকে এক্সাম্পল হিচাপে, ৰোট অভাৰ মাইনাছ থ্ৰী ইনটু ৰোট অভাৰ মাইনাছ ফাইভ ইকুৱেল টু, ইয়াৰ আগৰ খণ্ডটো মই এইটো সম্পৰ্কে আলোচনা কৰিছিলোঁ, ইনটু ৰোট অভাৰ মাইনাছ ৰোট অভাৰটো চেম কৰিলোঁ, একেলগে কৰিলোঁ, আমাৰ কিবা মাইনাছে মাইনাছে প্লাছ ৰোট অভাৰ ফিফটিন এগেইন। আমি এইটো চাম কণ্ডিশ্যনটো হয়নে নহয় আচলতে একচুৱেল, কিন্তু এইটোকে যেতিয়া আমি এনেকৈ লিখোঁ কি হ'ব, ৰোট অভাৰ মাইনাছ ওৱান ইনটু থ্ৰী ৰোট অভাৰ মাইনাছ ওৱান ইনটু ফাইভ, ৰোট অভাৰ মাইনাছ ওৱান মানে কি আমাৰ আই জানো, আই ৰোট থ্ৰী ইনটু আই ৰোট অভাৰ ফাইভ, আই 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 স্কুৱাৰ ৰোট অভাৰ ফিফটিন মাইনাছ ৱাই ৰোট অভাৰ ফিফটিন, আই স্কুৱাৰ যিহেতু মাইনাছ ওৱান ফিফটিন। এতিয়া আমি চালোঁ যে মাইনাছত আমি এইটো এইটো টাইপত কৰিলে আমি এইটো পালোঁ আৰু এইটোত ক'লে একচুৱেলি এইটো, গতিকে আমাৰ কি হ'ব, ৰোট অভাৰ এ ইনটু ৰোট অভাৰ বি নট ইকুৱেল টু ৰোট অভাৰ এ বি, কণ্ডিশ্যনটো নহয়, পজিটিভৰ ক্ষেত্ৰত হ'ব কিন্তু নিগেটিভত আমাৰ নহ'ব, এইটো ইকুৱেল টু আমাৰ ইকুৱেল নট ইকুৱেল, গতিকে কণ্ডিশ্যনটো ভালকৈ তোমালোকে চাবা। এইটো সেইকাৰণে কৈছে ই বোট এন বি আৰ নিগেটিভ। ইয়াৰ কণ্ডিশ্যন নাম্বাৰ টু, ফ'ৰ পজিটিভ ইণ্টিগ্ৰেল পাৱাৰ্ছ অৱ আই উই হেভ দা ড্ৰয়িং ফ'ৰ ৰিজাল্ট আমি কি কৰিম, আই টু দি পাৱাৰ এনৰ যিটো আই টু দি পাৱাৰ এন আছে, আই টু দি পাৱাৰ এনৰ মান যিকোনো অখণ্ড সংখ্যাৰ ক্ষেত্ৰত আমাৰ কি হ'ব, তাৰ ওপৰত আমি আলোচনী ৰিজাল্ট কি হ'ব, এতিয়া চাবা অখণ্ড ইণ্টিগ্ৰেট পাৱাৰ উইথ দ্য ফলোৱিং ৰিজাল্ট, এতিয়া কি কৰিম, আই ইজুকেল টু কি ৰোট অভাৰ মাইনাছ ওৱান, তোমালোকে জানিবই লাগিব, বা আই স্কুৱাৰ ইজুকেল টু কি, এইটো যদি স্কুৱাৰ কৰি কিমান হ'ব মাইনাছ ওৱান, তাৰমানে আমি কিমান পাম মাইনাছ ওৱান, আই কিউব যদি তোমালোকে উলিয়াবলৈ কিমান পাৰিম, আই স্কুৱাৰ ইনটু আই, তাৰমানে আই স্কুৱাৰ ইজিকেল টু মাইনাছ ওৱান, এইটো পৰা আমি বেছ কৰিম, আৰু আই ডিজিকেল টু মাইনাছ আই, এইটো আই টু দি পাৱাৰ ফ'ৰ ইজিকেল কিমান, আই স্কুৱাৰ ইনটু আই স্কুৱাৰ, আই স্কুৱাৰ মানে মাইনাছ ওৱান জানো, আৰু মাইনাছ ওৱান মাইনাছে মাইনাছে প্লাছ ডিজিকেল টু ওৱান, তাৰমানে আমি কি পালোঁ আই ফ'ৰ ইজিকেল টু, এইটোকে যদি তোমালোকৰ অলপ ডাঙৰ সংখ্যা দিয়ে বোলে আই টু দি পাৱাৰ ছেভেণ্টিন, কি কৰিম, আই টু দি পাৱাৰ আমি স্কুৱাৰটো পাৰোঁ বোলে এইটিন দি ল'লোঁ আৰু আই এটা লাগিলে, এইটিন নহয় এই তোমালোকৰ কিমান হ'ব, এইটো ছেভেণ্টিন আহিলে, আই টু দি পাৱাৰ স্কুৱাৰ আহিলে ছিক্সটিন, ছেভেন দিলে তোমালোকৰ ফৰ্টিন, এইট দিলে ছিক্সটিন, তেতিয়ালৈ কিমান আই স্কুৱাৰ আহিলে, আই স্কুৱাৰ মানে মাইনাছ ওৱান, বেছিকৈ টু এইট আই, এইটো যিহেতু যুগ্ম সংখ্যা গতিকে কিমান আহিব মাইনাছ, আমি কিমান পাম মাইনাছ
माइनास आई पाम माइनास तो पजिटिव हो जा गए कि आई हम कि आई टू दि पावर बोले सेवेन्टीन तेल कि आई टू दि पावर फोर इजिकल टू फोर्टीन आम फोर टू पार इजिकल टू आई सिक्सटीन गति के हम गए तुम लोग आई टू दि पावर फोर इजिकल टू वान गति के वान इंटू आई गति के आम एने पारने पारे तुम लोग लिखीम यू इन जेनेरल अफ एन इज पजिटिव एन जो पजिटिव इंटीजार है पजिटिव इंटीजार देन कि हम आई टू दि पावर फोर एन इजिकल टू आई टू दि पावर फोर होल टू दि पावर एन लिख पार्टी और आई टू दि पावर फोर मानने वन टू दि पावर एन इज इजिकल टू वन कथा ये तमें यार कंडिशन नम्बर थ्री फोर नेगेटिव इंटीग्रल पावर ऑफ आई ये आम पा आई टू दि पावर माइनास वन माने वन बाय आई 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 आम कि रेशनलाइज कर गति के आई पाल आई माने आई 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 स्क्वायर दिखे आई स्क्वायर मानने कि जान माइनास वन स्कोर मैंने माइनास वन तमें माइनास आई आम जी आई टू दि पावर माइनास वन वन बै आई पा डायरेक्ट माइनास आई बढ़ा पारिम माइनास टू हमें कि वन बै आई स्क्वायर वन बै माइनास वाई आम एने के बोले आई टू दि पावर माइनास फोर वन बै आई टू दि पावर फोर डि सी गल वन डि सी गल वन डि सी तुम लोग एग्जाम्पल चाहबा इतना कंडिशन कि हल इट इज द इविडेंट फ्रम द एबव डिस्कशन आम ऊपर आलोचनार पालू कि पालू देट द ऑल इवेंट पावर ऑफ आई आर रियल ऑल कि हम तुम लोग ऑल इवेंट इवेंट जी तुम लोग पावर्स ऑफ आई आई बिल्कुल जो इवेंट नम्बर है जुग्म है आई आर कि रियल वेर एज कि हम ऑड जी है पावर्स ऑफ आई आर इमेजिनरी इमेजिनरी इवेंट नम्बर हमें आम कि हम रियल नम्बर हम अड हम कि तुम लोग इमेजिनरी हम आम ये मन रख लगे ऊपर आलोचना तुम लोग जैसे आई टू दि पावर सिक्सटीन इवेंट नम्बर आई टू दि पावर सेवेन्टीन अड नम्बर बस मन रख दिस इज ए रियल नम्बर दिस इज ए इमेजिनरी आम नम्बर तो पाम ये कंडिशन दूटा तुम लोग मन रख ठीक है नेक्स्ट आम तुम लोग कम्प्लेक्स नम्बर डेफिनेशन लगे क्वेश्चन खी तुम लोग एक्सरसाइज क्वेश्चन खी लुम लोग मजद उपस्थित हूँ।